বিশ্বনাথ ঘাটৰ সকলো জেগাতে হাতীটো ওলাইছে আৰু লগত পোৱালি হাতী আছে আৰু চাৰিওফালে মানুহ হাতীটো ওলাব পৰা নাই মানে যদি ৰাস্তাটো যদি মানে মানুহবিলাকে যদি চাইটো যদি ওলাই গ'লে তেনে আপোনাৰ মন্দিৰৰ ফালে ওলাই যোৱাৰ চান্স এটা আছিলে গতিকে এতিয়া আমি ফৰেষ্টৰ সকলো মানুহ পাব্লিকেও আমাৰ লগত কোপাৰেশ্যন কৰি আছে গতিকে যিমানখিনি আমি পাৰোঁ চেষ্টা কৰি আছোঁ আৰু যিহেতুকে লগত পোৱালি হাতী আছে আৰু সেইটো কাৰণে এতিয়া খেদাটো অসম্ভৱ হৈ পৰিছে আৰু কোন সময়ত কি হয় মানে কি অঘটন হয় মানে এইটো কোনো ক'ব নোৱাৰে কাৰোবাৰ কিবা ক্ষয় ক্ষতি হৈছে নেকি তেনেকৈ বৰ্তমানলৈকে কোনো ক্ষয় ক্ষতি হোৱা নাই কিন্তু বাগানত সোমাই দুই এজোপা গছপুলি এনেকৈ হেৰি কৰিছে আৰু গছৰ পোৱালিটোক চেফ দিতে তেনে অন্য তেনেকুৱা ক্ষয় ক্ষতি হোৱা নাই যিহেতুকে আমি হাতীৰ লগতে ঘূৰি আছোঁ ইফালে আমি গৈ চামগৈ ক'ত কি ক'ত কেনেকৈ ক্ষয় ক্ষতি হৈছে মানুহৰ পৰা বুজ লৈ পেলাই আপোনাক সবিশেষ আৰু পিছত জনোৱা হ'ব।